প্ৰিয় খেতিয়ক বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ধান খেতি কৰিছে তেতিয়াহ'লে আপোনালোকৰ ধান খেতি এবাৰ চাওক, এনেকৈ বেমাৰ আজাৰৰ লক্ষণ দেখিবলৈ পাইছে নেকি। এনেবোৰ লক্ষণ দেখিবলৈ যদি পাইছে তেনেহ'লে আপোনালোকে ভাবক আপোনালোকৰ খেতিডৰা বেমাৰে আগুৰি ধৰিছে। এই বেমাৰটোৰ নাম হ'ল চিড ব্লাইট, যিয়ে সম্পূৰ্ণকৈ আপোনাৰ খেতিডৰা নষ্ট কৰিব পাৰে। এনেবোৰ লক্ষণ দেখিবলৈ মাত্ৰ আপোনালোকে বায়াৰ ক্ৰপ চায়েন্স কোম্পানীৰ ডিমাছ নামৰ যি প্ৰডাক্ট আছে তাক ইউজ কৰক, তেতিয়া আপোনাৰ খেতিডৰা বেমাৰমুক্ত থাকিব। কিন্তু আপোনালোকে নেটিভবোৰ ব্যৱহাৰ কৰিব, বেমাৰমুক্ত থাকিবা আৰু